আৰু মোক খাবলৈও দহ টকা দিব কেনেকৈ খাম মানে কেনেকৈ মই ইমানখিনি মিলাই আনিম আৰু পইচা দে মোক নহ'ব পইচা হাতত নাই ৰ' বাবা তই বুজি কিয় নাপাওঁ হে মই চব মিলাই মিলাই আনিব দিয়া নাই বাপেৰ টকাই পোৱা নাই কাম কৰা এতিয়া আকৌ ইমান ধনী মানুহৰ ঘৰত আলহী আহিব বুলি কৈছে সেইজনী কিয় আহিব লাগে জানো খঙে উঠি আছে মোৰ এতিয়া আহিম বুলি কোৱাৰ পিছততো মানা কৰিব নোৱাৰোঁ তাই আহিয়ে ওলাবহি এতিয়া ইমান ধনী মানুহৰ ঘৰত পৰিছে দাই ইমান ধনী মানুহ মই যদি এই কথা খুৱাব নোৱাৰোঁ কেনেকৈ হ'ব আৰু এতিয়া এশ টকাটো বাদে আৰু হাতত টকাই নাই তই দুটকামান খাবি যা দহ টকা খাব নালাগে সেইখিনি মিলাই পেলাই আনিবি যা দহ টকা পিঁয়াজ দহ টকা আলু দহ টকা চাহপাত দহ টকা এনেকৈ কৈ মিলাই আনিবি পাৰিবি যা একো নহয় এশ টকাটোৱে আছেও আকৌ বিস্কুট এটাও আনিব নাপাহৰিবি আকৌ চাহকতি খাবলৈ বিস্কুট এটাও দিব লাগিব নহয় যা মই আকৌ শাক কেইটামান বুটলিছোঁ আকৌ ভাত কিহক দি খোৱাতনো মাছ মাংসটো নায়েই সিহঁতে ধনী মানুহ মাছ মাংস নহ'লে নাখায় তথাপিও এতিয়া মই কচু টিকাকৈ গোটাইছোঁ বিলাহী চিলাহী দি বনাম বুলি ভাবিছোঁ খাই নে নেখাই নেজানো আৰু চাহকাপ যদি ভালকৈ নিদিওঁ সেইটো বেয়া কথা হ'ব নহয় সেইকাৰণে তোক পঠাইছোঁ সোনকালে আগ যা নহ'বা আলহী আহিয়ে পাব তই আহি নাপাবিহি তই পিছত খাবি যাচোন দুটকামান খাবি যা এতিয়া সেইখিনি মিলাই পেলাই আনিবচোন যা সোনকালে যাওঁ বাবা তই বুজি কিয় নাপাওঁ হাতত পইচা নাই নহ'বা নিদিলোঁ হয় নেকি তোক কিবা এই নহ'ব মই নাযাওঁ নহ'বা মোক খাবলৈ দিবই লাগিব দহ টকা নহ'বা মই নাযাওঁ আৰু পইচা দে কিয় দেউতাই থৈছে নহয় মই জানো নহয় তই হে নিদিয় চিকটি মোক দে পইচা দে অ' মা আলহীনো কিয় আহিব লাগে নালাগে বুলি কৈ দে নহ'বা মই এশ টকাটো লৈ তেতিয়া অলপমান আনিম আৰু খাব পাৰিম হা দে না চিপ্ছ এটাও খোৱা নাই কিমান দিন হ'ল তহঁতে মোক পইচাই নিদিয় মা দে না পইচা দে নবা মই দোকান নাযাওঁ কৈ দিছোঁ তই কথাবোৰ বুজি পোৱা নাই কিয় মানে হা হে তই বহুত অকৰাহ হৈ হৈ গৈ আছ কিন্তু দেই পাবা যি লাগে বুলি কয় তাকে দিবলগীয়া হৈ আছে মানে কি মানে আমাৰ কি টকা গছ আছে নেকি তই নাজান দেউতাই কিমান কষ্ট কৰি থাকে টকাৰ কাৰণে হেঁ বুজি নাপাওঁ কিহৰ কাৰণে মানে কথা ক'লে অলপ বুজিবিচোন যা সোনকালে গালহী আহি পাবহি এতিয়া পিঁয়াজ আলু এটাও নাই ঘৰখনত সোনকালে লৈ আহৈ কথা ক'ব লাগিছে হাতত পইচা নাই তাক আকৌ খাবলৈ দিব লাগে সেইসোপা খাই কিবা লাভ হয় নেকি হে পেটৰ সুখে হয় তই নেজান ইমান অকৰা হৈ গৈছে মানে চাইকেলখনো কিমান কান্দি কান্দি চাইকেলখন লৈছে সি হেঁ এতিয়া চাইকেলখন লৈ কি কৰি ফুৰিছনো হা স্কুলো নগ'লি

কি যে হ'ব মানে হাতত পইচা পাতি এটা নাই ইমান অভাৱত চলি আছো তাৰপাছত আকৌ আলহীজনী আহিব লাগে কি দৰকাৰ তাই ইয়ালৈ আহিবলৈ একেলগে পঢ়িছিলোঁ পঢ়া দিনতে ভাল আছিলে এতিয়া আকৌ মা দেউতাহঁত নহয় নহয় এতিয়া তেনেকৈ দুখীয়া ঘৰ চাই আহিলোৱেই মই আগতে সৰুতে অকৰামি কৰিব পাৰিছিলোঁ মা দেউতাহঁতৰ আগত এতিয়া আকৌ অকৰামি কৰিব নোৱাৰোঁ নহয় লাগিব এই বস্তু বুলি এতিয়া কাপলেট এটাও নাই আলহী আহিব চাহ তাহ অকণ দিবলৈ কাৰণে কি যে হ'ব তাই আকৌ লাজেই পাম নেকি ঠিক নাই ৰমলাহঁতৰ ঘৰৰ পৰাই কাপ প্লেট এযোৰ আনি থ'ব লাগিব পাবহিয়ে এতিয়া নেকি ঠিক নাই সোনকালে কামকেইটা কৰি যাওঁৱেই আকৌ শাক চাকখিনি তাই আহিলেও আকৌ বুটলিব নোৱাৰিম নহয় তাই আগৰ পৰা আকৌ যিহে চিক চাক গোটেইজনী একেবাৰে পঢ়া দিনৰ পৰাই তেনেকুৱা এতিয়া আকৌ ইমান ধনী মানুহৰ ঘৰত পৰিলে আৰু চাগৈ কিমান কি মোৰ কথা শুনাব ঠিক নাই তাই অহাৰ আগতে গোটেইখিনি ঠিক ঠাক কৰি থ'ব লাগিব কাপ প্লেট এযোৰ ভাল চাই সিহঁতৰ ঘৰৰ পৰাই আনি থ'ব লাগিব আৰু শাক চাকখিনি কচু অলপ গোটাইছোঁ ঢেঁকীয়া অলপো ছিগাণগৈ কচুখিনি বিলাহী কণবিলাহীৰ লগতে দি বনাম খাই ভাল পাব চাগে এহ খাই ভাল পালেও পাওক নাপালেও নাই মই তাকে বনাম ঢেকীয়াও আলু ভাজিম আৰু তেনেকেই ভাজিম ইমান আৰু কথা নাই তাই আহিম বুলি ঘপককৈ কৈছে ঘপককৈ কি আনি দিম মই ইচৰাম ইমান বেয়া ৰাস্তা বুলি জনা হয় ইমান বেকুৱাৰ্ড জেগা বুলি জনা হয় কেতিয়াও নাহো দেই ইয়াত সেইখিনিৰ পৰা গাড়ীয়ে নাহে ইমান দূৰ খোজকাঢ়ি আহিবলগীয়া হৈছে গাড়ীখন তাতে থৈ আহিবলগীয়া হৈছে কি যে জেগাত পৰিলে আৰু এই মৰমিজনী দেই সেইজনীৰ ওচৰত মই আহিম বুলিনো কিয় কৈ পালোঁ জানো ইমান বেকোৱাত জেগা বুলি ভাবা হয় কেতিয়াও নাহো দেই কেতিয়াও নাহো মোৰ ভৰিখনেই লেতেৰা হৈ গ'ল এইখিনি খোজকাঢ়ি আহোঁতে আহোঁতে ইচৰাম কি যে জেগা কেনেকুৱা যে জেগাত পৰিলে আগতে আকৌ বৰ উষ্টা দিম আৰু একে কলেজত পঢ়ি থাকোঁতে বৰ উষ্টা দি কি যে জেগাত পৰিলে এতিয়া এইবোৰনো কি লগাই থৈছে জানো এই জপনা সোপা কেনেকেনো খোলে জানো গমেই নাপাওঁ নহয় ইচৰাম জপনাখন খোলাই নাযায় দেখোন এইজনীও আকৌ ভিতৰত সোমাইছে জানো অ মৰমী মৰমী মই আহিলো অ

কিনো এসোপা লগাই থৈছ খুলিবই নোৱাৰোঁ দেখোন কিমান সময়ৰ পৰা যুঁজি আছোঁ খুলিবৰ কাৰণে কিনো গাঁঠি দি থৈছ জানো আৰু তইনো ক'ত গৈছিলি এসোপা খৰি চৰি লৈ আহিছ যে একেবাৰে অ' তই মানে খৰিতহে ভাত বনাওঁ অ' তহঁতৰ গেছ নাই নেকি মাইক্ৰভেভ নাই নেকি এ ৰ ৰ আছে কে নাথাকিব চব আছে চব মানে গেছটো কালি শেষ হ'লো তই আকৌ আহিবি বুলি তেনেকৈ নাজানো নহয় আৰু এওঁ মানে কামত গৈ গেছটো আনিবলৈ সময় পোৱা নাই সাজি আনিব চাগে তথাপিও খৰিকেইডাল এতিয়া মানে লৈ আহিছোঁ যদি গেছটো আনি নাপায়হি খৰিতে বনাম আৰু তেনেকৈ আমি খৰিত নবনাওঁ তথাপিও এতিয়া যে অসুবিধা হৈ গ'ল ঘপককৈ ভবাই নাছিলোঁ তেনেকুৱা যে হ'ব পটককৈ মানুহজনে যে নোৱাৰিব তইও যে আহিবি পটককৈ তাকে মানে মানে তই বল বল ভিতৰলৈ গ'ল এইবোৰ কথা বাদ দে ভিতৰলৈ ব'ল এতিয়া ৰস মপানখন খুলি দিওঁ ৰ বল বল ভিতৰলৈ ব'ল ইচৰাম মই হ'লে এক ছেকেণ্ডটো গেছটো নহ'লে থাকিব নোৱাৰোঁ দেই জুইত ভাত বনোৱাটোতো দূৰৰে কথা আমাৰতো এইবোৰ খৰি চৰি চৌকাটোক এইবোৰতো একদম ঝামেলাই নাই নাই জুইৰ কামেই নহয় আমাৰ নোৱাৰোঁৱেই কৰিবই নোৱাৰোঁ ইচিমান ধোঁৱাই নোৱাৰা হ'লোঁ নহয় এতিয়া তই যে কেনেকৈ জুইত বনাবি আৰু দেই বাৰু বলবল ভিতৰলৈ ব'ল আৰু তহঁতৰ একেবাৰে ৰাস্তাটো ইমান বোকা ইমান বেয়া এইখিনি জানো ভাল কৰি ল'ব পৰা নাই তহঁতে গাঁৱৰ মানুহখিনি মিলিতো ভাল কৰি ল'ব পাৰ গাড়ীখনো তাতে থৈ আহিছোঁ চাচোন কিমান দূৰ খোজকাঢ়ি আহিছোঁ ইমান ভৰি চৰি লেতেৰা হৈ গৈছে ইমান বেকোৱাৰ জেগা নে তহঁতৰ আৰু দোকান চোকান এখনো পটককৈ পাবলৈ নাই ইমান দূৰত বাপৰে ক'ত যে সোমাই আছহি আৰু কলেজত থাকোঁতে ইমান ষ্টেণ্ডাৰ্ড আছিলি তই ইমান ষ্টাইলিছ আছিলি এতিয়া কি অৱস্থা হৈ গ'লি তই চাচোন কি কাপোৰ পিন্ধি আছ এইবোৰ ইচৰাম ইমান লেতেৰা ফেতেৰা মানে কাপ কাপোৰ পিন্ধাকনে খৰি বুটলিবও যাব পৰা হলি তই এতিয়া ও আই কিনো বেয়া কাপোৰ পিন্ধি আছো অ মই ভালেইচোন পিন্ধি আছোঁ তই আহিবি বুলি ইমান ধুনীয়াকৈ সাজি পাৰি আছোঁ বেয়াহে পিন্ধিলোঁ এতিয়া ইমান ভালকৈ পিন্ধি আছোঁ পৰিষ্কাৰ কাপোৰেই পিন্ধি আছোঁ দেখোন আৰু খৰিকেইডাল লৈ আহিলোঁ মানে ঘপককৈহে শেষ হ'ল গেছটো আমাৰ তেনেকৈ শেষ নহয় নহয় তই যে কি কথাবোৰ কৈ থাক নহয় হ'ব দেই আমি দুখীয়া নহয় নহয় পইচাৰ একো অভাৱ নাই আমাৰ এতিয়া গেছটো শেষ হ'ল কাৰণেহে একো দুখীয়া নহয় আমি ব'ল ব'ল ভিতৰলৈ ব'ল বৰকৈ কথা কৈ থাক ৰাস্তাতে ৰৈ লৈ ব'ল ইমান দিনৰ মূৰত আহিছ ইমান দিনৰ মূৰত দেখিছোঁ কলেজৰ কথা সেইবোৰ কথা গ'ল আৰু সেইবোৰ কথা বাদ দে এতিয়া বৰ্তমানৰ কথাহে মই কষ্টত থকা নাই ন এইখিনি কাম আৰু আগৰ পৰাই কৰিব পাৰোঁৱেই দেখোন বাৰু ৰহম জোপানখন খুলি দিয়া অঁ দে দে খোল খোল কেনেকৈ খোল আহ ভিতৰলৈ আহ ইচৰা মুৰমী তই একেবাৰে ঘৰটোৰনো বনাই ল'ব পৰা নাইনে এনেকৈ এইটো ঘৰত থাকিবলৈতোৰ কষ্ট নহয়নে সঁচাকৈ দে মই প্ৰথম আহিছোঁ তথাপিও তোলৈতো কথা পাতিয়ে থাকোঁ মই ফোনতটো কথা পাতিয়ে থাকোঁ তই হ'লে এবাৰো কোৱা নাই তোৰ যে ঘৰ দুৱাৰ বনোৱা নাই বা এনেকুৱা অৱস্থাত থাক মই আকৌ তই বৰ ধুনী বুলি ভাবিছিলোঁ এইটো ঘৰত তই কেনেকৈ থাকোঁ তাকো ল'ৰা এটাও আছে হ'বলা তিনিটাকৈ মানুহ এইটো ঘৰত থাকিবলৈ অসুবিধা নহয়নে তোৰ হেৰি কিনো কথাবোৰ কৈছ কি অসুবিধা হ'ব একো অসুবিধা নহয় আৰু তোক দুখীয়া বুলি কোনে ক'লে মইনো ক'ত দুখীয়া ধনীয়ে দেখোন মই ধুনীয়াকৈ আৰামত খাই বৈ চলিব পাৰিছোঁ এইটো দুখীয়া বুলি কয়নে বাৰু তই যে আৰু ভুল ভিতৰলৈ ব'লচোন আৰু ঘৰ বনাব বাৰু নবনোৱা নহয় ল'ৰাটো সৰু হৈ আছে এতিয়া ডাঙৰ হ'লে কৰিব লাগিব আৰু অলপ লাহে লাহে মানুহজনেও পইচা পাতি তেনেকৈ সাঁচিছে ঘৰ বনাবলৈ কাৰণে বনাম দে সোনকালে বনাম কিন্তু আমি এতিয়া একো কষ্ট হ'ব দে হ'ব দে আহ ভিত খৰিমগৈতে কি ফুটনি ফুটনি কথা একেবাৰে উস্তা দি আছিলে কিমান এতিয়া এতিয়া পাইছে মছলাটো এইটো ঘৰত এইটো ঘৰত কিবা তাই একে ধনী হলগৈ কিবা আৰামত থাকিলগৈ এইটো ঘৰত মানুহে ধনী হৈ থাকে এইটো ঘৰত মানুহে আৰামত থাকে আজি ঠিকছে ইনচল কৰি থৈ যাম নহয় বেছি কৰে অকণমান আগৰ কথা পাহৰা নাই নহয় হে আমাক কিমান হাঁহিছিলে একেবাৰে এতিয়াচোন মই ইমান ধনী মানুহৰ ঘৰতহে বিয়া হ'লোঁ আৰু তাই সেই মাটিৰ ঘৰটো তেতিয়াও আছে আজি দিন মানুহে মাটিৰ ঘৰত থাকে নেকি ইচ্ছা আজি ঠিকছে দি থৈ যাম হাঁহি থৈ যাম নহয় কথাই কথাই লাজ দি থৈ যাম লাজ পাব বাপেকে আগৰ সন্ধটো আজিয়ে পলুৱাই থৈ যাম প্ৰিয়া নাহক কিয় গৈছো ৰ ইচৰাম এজি মেজি একেবাৰে লগতে পালেহি ফোন কৰা কিমান সময় নহয় যে বস্তুবোৰ যা যোগাৰ কৰিবও নাপালোঁ মানে লগতে পালেহি কাপ প্লেটযোৰ আনিবলৈ গৈ নাপালোঁ কি যে হ'ব নাই কাপ প্লেটযোৰ সোনকালে লৈ আহিবগৈ লাগিব তাইক বহাই থৈ মনে মনে গৈ লৈ আহোঁগৈ নহ'বা লাজৰ কথা হ'ব কেনেকৈহে তাইক কথাবোৰ কৈ থাকে কাট মাৰি মাৰি আৰু হাঁহিব নহ'বা ভাল কাপ প্লেট এযোৰ চাহ নিদিলে তাই কিনো কৰি আছে বাহিৰত জানো ভিতৰলৈ সোমাই অহা নাই নাহ সোমাই তই অই এইখন চোন বাঁহৰ বিচনা তই বাঁহৰ বিচনাতে কোৱা নেকি মৰমি আহ কিনো হব এই আজিকালি এইটো ষ্টাইলে হয় কিমান ভাল ডিজাইন কিমান দাম দি মানুহজনে কিনি আনিছে ইমান ধুনীয়া এইবিলাক কুচনো পাৰি থৈছে কিন্তু বেয়া কিমান ধুনীয়াকৈ বিচনাখন পাৰি থৈছোঁ তই তেনেকৈ হৈ কৈছ কাঠৰ বিচনাও আছিলে বাৰু ভাঙিলে মানে সেইকাৰণে আনিব এইকেইদিনতে নানা নহয় তই বাৰু বহচোন নিখিনতে ইয়াতে বহ মই ঘপককৈ কাম এটা কৰি থৈ আহোঁগৈ মানে এই ওচৰ মানুহৰ পৰা আবাৰ আহোঁগৈ কথা এটা আছিলে মানে তাই মাতিছিলে তই বহচোন তই বেয়া নাপাবি মই লগতে আহিম এই গ'লোঁ এই এই আহিলোঁ মানে একে পাঁচ মিনিটত পামহি তই অকণ বহচোন দেই মই পানীগিলাচ দি থৈ যাওঁ বাৰু ৰহ বহ আকৌ কি ভাবাচোন অঁ অঁ বহো বহু তই বহচোন দেই মই পানী আনি আছোঁ ৰহ বাপৰে এখন ভাগি নপৰেতো গোটেইজন বাঁহীয়ে বাঁহ ভৰি আছে বাৰু পানী ফ্ৰিজৰ পানী আছে জানো বৰ গৰম লাগিছে দেখোন তোৰ ঘৰটোত কি এ চি ওচিটো নাই চাগৈ ন আৰু কাৰেণ্টটো নাই নেকি আন্ধাৰ আন্ধাৰ লাগিছে ফেন চেন নাই দেখোন কেনেকৈ থাকোঁ ইমান গৰমত বৰ গৰম লাগিছেও ভিতৰতো তোৰ ফ্ৰিজৰ পানীগিলাচকে আনচোন হে নহয় কাৰেণ্ট আছে অ' কাৰেণ্টটো গ'লহে এতিয়া আৰু ফ্ৰিজটো ফ্ৰিজটো লোৱাই নাই অঁ ল'ব লাগিব পইচা পাতি যোগাৰ হৈ আছে কিন্তু লোৱাহে হোৱা নাই মাটি কলহত পানী থৈছোঁ নহয় সেয়া পানী আনি দি আছোঁ ৰ সেয়াও বহুত চেঁচা হৈ থাকে ফ্ৰিজৰ নিচিনাই তই সেয়া খালেও ভাল পাবি ৰ আৰু বিচনী আনি দি আছোঁ ৰ তোৰ গৰম লাগিছে যদি বিচনীয়ে বিচিৰি ভাল লাগিব এনেও মাটিৰ ঘৰত ইমান গৰম নহয় নহয় তইনো ইমান গৰম পাইছনে অঁ আকৌ আমি আকৌ এ চি নহ'লে নাথাকোঁৱেই এতিয়া ইয়াত গৰম নালাগিব নেকি ইমান গৰম লাগিছে যা যা পানী অকণ লৈ আহতে তহঁতেনো কেনেকৈ থাক আৰু বিচনীয়ে বেছি বেছি জীৱনটো কটাবি নেকি হে সেনেকেই থাকিবি নেকি তহঁতে বিশ্ৰাম কাৰেণ্ট গৈ আছে কাৰেণ্ট নাথাকিলে তহঁতে এই গৰমত কেনেকৈ থাক আৰু ইনভাৰ্টাৰ এটা ল'ব নোৱাৰে বাৰু ইনভাৰ্টাৰ এটা ল'লেওতো অলপ শান্তিত থাকিব পাৰ এতিয়া ইমান গৰম লাগিছে মই থাকিব পৰা নাই দেই যা যা বিচনী আনি মোক বেচি দেহি অকণমান ৰ আনি আছো ৰ হে ভগৱান এই সোপাপ শান্তি নাই বা নিজৰ ছাগলী গৰু বিলাক বান্ধি থৈ দিম লোকৰ গৰু ছাগলী আহি পেলাই ঘৰত মানে এনেকুৱা চব বস্তু বিলাক মানে নষ্ট কৰিব বা ইহঁতৰ পৰা মানে অকণ সময় ঘৰটোপা আঁতৰিব নোৱাৰো শান্তি নাই গছ পুলি কেইটা শেষ কৰি পেলাই দৰ্জাখন জপাই গৈছেগৈ এইবোৰ মানে চব চাগে শাক পাচলি চব চিগি ভাগি থৈ খাই বৈ আহিছে এইবোৰ বাইদেউ কি হল ইমান উৎপাতত আহিছে যে চিঞৰি চিঞৰি কিবা হল নেকি এই নকবি আৰু ৰঙলা একে মাথাটো বেয়া হৈ আছে মানে জাননে এই আলহী আহিছেও আলহী আহিছে মানে কি কি কমাওঁ এইকেইদিন ইমান অসুবিধা হৈ আছে টকা পইচাও আজিহে মানে আহিব পাৰিলে এতিয়া ঘপককৈ মই বস্তুবোৰনো ক'ৰ পৰা যোগাৰ কৰোঁ কচোন এই মোৰ লগৰে হয় বান্ধৱী মানে এতিয়া ভাল কাপলেট এযোৰ নাই বৰ ধনী মানুহ সিহঁতে ভাল কাপলেট এযোৰ যদি মই চাহ একাপ নিদিওঁ ভাল হ'ব জানো কথাটো কচোন আৰু চেনি অকণো নাই চাহপাতো অকণমানহে আছে মোক দেচোন এইকেইটা বস্তু এই ল'ৰাটোক দোকানলৈ পঠালোঁ এতিয়ালৈকে তাক আন খবৰ নাই জাননে কি যে হ'ব ইয়াক মই আহিছোঁ পিল ঠিক দিন ধরলে পয়সা এটা দিল পথালো বোলো এই বস্তু বস্তু আহগৈ না এতালেক দেহেক না আহি বহি আসেহি এলি নি দোকানের পাণে বোলো তোর যাও ধুমধাম তোর আহিছো আইসো দে ভাল প্লেট এজো আছে যদি দে আৰু চাহপাত চেহীক আর কিবা যদি লগত খাবলে আছে বিস্কুট সিস্কুট কিনা এটাকে দেও সন্মানটা বাঁচব নবা বর ডাঙর কথা হব লাজর কথা হবানে সি আপালে হি কি কৰিম পী করেমা মানে অ হয় নিকি পিছে কোন আলহীন এনেকে ইমান অকস্মাত উলালি যে এই নক'বি অঁ মোৰ লগৰে হয় কলেজত একেলগে পঢ়িছিলোঁ তাইৰ যিহেতু ফুটনি ফুটনি কথা এতিয়া যদি মই ভঙা কাপ প্লেটত চাহ দিওঁ আকৌ সেইটো হাঁহিব জাননে লগত একেলগে পঢ়া চহৰত বিয়া হ'ল তাই এতিয়া প্ৰথমবাৰ আহিছে মোৰ ঘৰলৈ বুলি ফোন চোন কৰি থাকে ফোন চোন কৰাটো ভাল লাগে ন কিন্তু এনেকৈ ঘপককৈ আহি ওলালে খং উঠে দেচোন ইমান অসুবিধা হৈ আছে এতিয়া আকৌ অসুবিধাটো তাইক দেখাবও নোৱাৰোঁ নহয় নবা হাঁহি থাকিব সেইকাৰণে তোৰ ওচৰলৈকে আহিছোঁ দেচোন দে সোনকালে দে তাইক বহাই থৈ আহিছোঁ অঁ সেইকাৰণে মই গাড়ীখন ইয়াত ৰৈ থকা দেখিছোঁ পানী আনিব যাওঁতে পানী আনিব যাওঁতে গাড়ীখন এইখিনিতে বোলো কাৰ গাড়ী এখনিত থৈ গৈছে কাৰ ঘৰলৈ বা গৈছে এফালে মই ভাবিয়ে পোৱা নাই তহঁতৰ ঘৰলৈহে গৈছে মানে অঁ সেই এটা নিজে স্কুটিখন চলাই আহিছে গাড়ীখন এইখিনি নিব নোৱাৰি সিহঁতে থৈ আহিছে বাৰু পিছত কথা পাতিম দেচোন দে কলহটো থৈ পেলাই মোক বস্তুকেইটা আনি দিয়ে আছে যদি অঁ থাকাত আছে বাৰু ৰচোন সিদিনাখন মই কাপোৰ চেট এটা লৈ থৈছিলোঁ বাৰু আনি আছোঁ ৰ আৰু চাহসতি খাবলৈ তেনেকৈ মেৰিগ'ল্ড বিস্কুট কেইখনমান আছে তাকে দিলে হ'ব জানো ভাল হ'ব জানো কথাটো চাহপাত চেনিও আছে বাৰু কিন্তু চাহৰ লগত খোৱাহে বিস্কুট চিস্কুট তেনেকৈ নাই নহয় মেৰিগ'ল্ড বিস্কুট কেইখনমানহে আছে অঁ এ হ'ব দে হ'ব দে তাকে দেচোন তাকে দে খালী চাহ দিয়াতকৈ মেৰিগ'ল্ড বিস্কুটখনৰ সৈতে চাহ দিম দে একো নহয় দে যাচোন যা সোনকালে আনগৈ যা অঁ অঁ হ'ব দে ৰ মই আনি আছোঁ ৰ পিছে আলহীয়ে মিঠাই চিঠাই আনিছেনে নাই সেয়া আকৌ মোলৈ থৈ দিবি মই আকৌ খামগৈ আকৌ আলহী সৈতে চিনাকি হ'মগৈ এবাৰ যাম দে বাৰু ৰ মই কাপ প্লেট লৈ আহোঁগৈ ৰ চেনি চাহপাতো বেছি নিদিওঁ আকৌ দুই তিনি চামুচমানকৈ দিম হ'বনে এই হ'ব হ'ব দে আলহীজনিলে হ'লেও হ'ব বেছি নালাগে চাহপাত মুঠত কেইটামান আছেই বাৰু যা যিকণ পাওঁ সেইকণকে লৈ আহচোন যা আৰু মিঠাই চিঠাই কি আনিছে সেইবোৰ পিছে পুৱে খুলি চাম বাৰু দে এতিয়া দিয়া নাই নহয় মোক দিলে বাৰু তোলৈ থৈ দিম দে আৰু যাবি চিনাকি হ'বলৈ হ'ব যদি অলপ পিছত হ হ'ব দে হ'ব দে ৰ তই সিতে ৰ মানি আছোঁ ৰ অঁ যা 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 সোনকালে যা বিশ্ৰাম কিয় যে আহিছিলোঁ কিয় যে আহিছিলোঁ লাগিছে আৰু মোৰ দেই মিঠাই চিঠাই ইস্কুট চিস্কুট একো নানিলোঁ ভালেই কৰিলোঁ মই এনেই পইচাবোৰ খৰচ নকৰিলোঁ ভালেই কৰিলোঁ কি যে মানুহ মানে বিচনীখনো দিছে নালডাল নাই কেনেকৈ যে পিছোঁ কি যে হ'ব ইমান টাইম হ'ল ক'ত বা গ'লগৈ এনেকৈ বহাই থৈ মোৰ ইমান গৰম লাগিছে উশাহটো যেন ল'ব পৰা নাই এনেকুৱা লাগিছে মানে ক'ত যে সোমালোঁহি কিয় যে আহিলোঁ কি যে হ'ব একো এটা নানিলোঁ ভালেই কৰিলোঁ বাপ পেকেট হ' এইবোৰক দি পেলাই একো লাভ নাই চাহ কাপোৰ দিছে সোধা সোধা খালি মেৰি গল্ড বিস্কুট দি চাহ দিয়ে প্ৰথম আহিছো সিহঁতৰ ঘৰলে মেৰি গ'ল্ড বিস্কুট দি চাহ দিছে আৰু চাগে ভাত কিহৰ লগত খুৱাব ঠিকে নাই মাছ মাংস চাগে নাই জানিছোৱে নেখুৱাই ভাল যাওঁগহে নেকি ক'ত বা গলগৈ চাহকাপ দি নাইকিয়াই হল দেখোন মানুহ মৰমী অ মৰমী ক'ত আছানো অ কিবা লাগে নেকি ৰ মই ভাতকেইটা বনাব লৈছো তই কে ভাত পানী খাই কৈ যাবি গম পাইছনে এ নাখাও নেখাও থ ভাত চাত নাখাওঁ কি কৰি আছিলো তই মই অকলে অকলে এনেকৈ বহি থাকিম নেকি কি বনাইছনো তই হে কিনো বনাম আৰু মাছ মাংস নহ'লেও নিৰামিষ সঁতকে খাই যাবি আকৌ মই ধুনীয়াকৈ বনাম নহয় ধুনীয়াকৈ বনাব জনা হ'লোঁ আজিকালি জান কচুৰ লগত ক'লা কচুৰ লগত বিলাহী কণবিলাহী দি পেলাইও বনাই দিম তই ভালেই পাওঁ চাগৈ ন আগতোতো খাইছিলি আজিকালি খাওঁ নে নাখাওঁ পিছে ঢেকীয়া ঝেকীয়া সকলোবোৰ গোটাই থৈছোঁ মই চব ভাজি বনাই দিম তই নিৰামিষ হ'লেও বেয়া নাপাওঁ দে এসাঁজ খাই যাবি আৰু এই লটোর কারণে মানে রয়ে আসানে তাক সি পঠাইছিলো হি তৃতীয় নাই তাকে মানে ইমান খং উঠি আছে বস্তু অল্প আনব দিলাই নাই তাকে ভাবি দোকানের পরে আগবাড়ি আহুগো নাকি নে তো অকালো বহিরই থাকবি ভাল পাবি জানো ভাবি সবি আই আসো দমসতে অহাই নাই যে সি কত বা গে আসে গে একদম খং উঠি যায় জানে একদম বড় দুষ্ট লড় এহে নাখাওঁ নাখাওঁ থ তই ভাত পানী বনাব নালাগে চাহেই হ'ব আৰু যিহে দিলি মেৰি গ'ল্ড বিস্কুটৰ সৈতে পেট ভৰি গ'ল আৰু ভাত চাত বনাব নালাগে দে মাছ মাংস নহ'লে মই এনেও আজিকালি খাবই নোৱাৰোঁ জানানে এই কচু ঢেঁকীয়া এইবোৰ মই খাব নোৱাৰা হ'লোঁ নহয় এইবোৰ ভাল নাপাওঁ আজিকালি আজিকালি মই মাছ মাংস নহ'লে ভাতে খাব নোৱাৰোঁ তই বেয়া নাপাবি দেই মই নাখাওঁ এ যাওঁগৈ দে বেছি টাইম নবহোঁ ভাত পানী বনাব নালাগে সেয়েহে কি কথা কৈছ ইমান দিনৰ মূৰত আহিছ এই মেৰিগল বিস্কুট মানে কি ল'ৰাটোক পঠাইছিলোঁ চাচোন সি এতিয়ালৈকে অহাই নাই তাক কিবা কিবি আনিব দিছিলোঁ সিহে এতিয়ালৈকে অহা নাই ভাতকেইটা খাই যাবি দে একো নহয় ৰচোন ৰ এই নালাগে দে গম পাইছোঁ সি চাগে বজাৰ গৈছে আৰু দূৰ ৰাস্তা পাতক কেনেকুৱাত পাবহি ময়ো মিঠাইকণ আনো বুলি কওঁতে নাপালোঁ নহয় সেইকাৰণে একো এটা অনা নহ'ল বেয়া চেয়া নাপাবি আৰু দোকানে নাপালোঁ বিচাৰি মিঠাইকণ আনিম বুলি ভাবিছিলোঁ দোকানে বিচাৰি নাপালোঁ তহঁতেখিনি ইমান বেকোৱাত জেগা একোৱেই পাবলৈ নাই অ কিয় এইখিনিতে চাৰিআলিটোতে মিঠাই দোকান আছিল নহয় তই নেদেখিলেই হ'বলা আছিলে তই ইয়াতে বাৰু হ'ব দে একো নানিলে নালাগে ৰচোন তই ব ভাত খাই যাবি ৰ মই ভাতৰ যোগাৰ কৰোঁগৈ ইচৰাম যিহে লেতেৰা দেখিছোঁ ঘৰটো পাকঘৰটো ইমান লেতেৰা উঠি গৈ চালোঁগৈ কেনেকৈ যে খাম নাখাওঁ বুলি কৈছোঁৱেই আৰু মই এনেকৈ ইমান খালি খালি ভাত খাবও নোৱাৰোঁ এই বা গছ বনসোপা বনাব তাই নাখাওঁ এইবোৰ আৰু গাঁৱলীয়া মানুহৰ ঘৰত ভাত খুৱাই ভুল সঁচাকৈ গৈ হোটেলতে খাই পেলাই ঘৰলৈ যামগৈ নাখাওঁ বুলিয়েই কওঁ এজনীক ইমান লেতেৰাকৈ বনাব মই খাব নোৱাৰোঁ দেই অঁ মৰমী বাইদেউ মৰমী বাইদেউ মৰেম বাইদেউ আলহী কত অ এয়াই আলহী নেকি অঁ হয় দিয়ক ময়ে আলহী আপুনি কোন দিছে অঁ মই মই ৰমলা সেই ওচৰৰে হওঁ তাকে বোলো আলহীৰ লগত চিনাকি হওঁ বুলি আহিলোঁ বাইদেউ নাই নেকি মৰমী বাইদেউ ক'ত গ'ল ইমান মাতি আছোঁ কিবা কামত আছে চাগে বাৰু একো নাই ময়ে চিনাকি হওঁ আপুনি কিবা হয় পালহী অঁ হ'ল মোৰ সময় হ'ল আধা ঘণ্টা এঘণ্টামান হৈ গ'ল যাবলৈ হ'ল আৰু যাওঁগৈ বুলিয়ে ভাবিছোঁ জানো তাই কি কৰি আছে ইমানকৈ মাতি আছোঁ তাই কিবা কাম কৰি আছে হ'বলা আপুনি এনেকৈয়ে থাকে নেকি ইমান লেতেৰা ফেডডেলা মানে কাপোৰবোৰ পিন্ধি থাকে যে গাঁৱলীয়া মানুহ আৰু এনেকৈয়ে থাকে চাগে ন হ'ল বুলি অকণ চাফ চিকুণকৈ থাকিলে ভাল লাগে আৰু কি কি কথা কৈছে আপুনি এইবোৰ আপুনি কথা ক'ব নাজানে নেকি কাক কেনেকৈ কথা কয় মইনো কি লেতেৰা হৈ অহা দেখিলে ইমান ধুনীয়াকৈ শাৰীখন পিন্ধি আহিছোঁ কি লেতেৰা হৈ থাকিলেনো বা চহৰৰ মানুহবিলাকে এনেকৈ কথা কয় নেকি আপুনিয়াকে গাঁৱলীয়া মানুহক এনেকৈ ঠাট্টা মচ্কৰা কৰিছে যে কিহৰ কাৰণে মানে আমাৰ গাঁৱলীয়া বাৰু মানুহে আপোনালোকৰ নিচিনা আপোনালোক ধনী মানুহ হ'ল বুলি কি আমি দুখীয়া হ'লোঁ বুলি কি আমি মানুহ নহয় নেকি অকণ চাই চিতি কথাবোৰ ক'বচোন অ' আই ইমান মুখনে একেবাৰে কথাটো ক'লোহে একে লাওপাত কচুপাত হৈ আহিছে যে মুখখন মইনো কি বেয়া কথাটো ক'লোঁ এইখন শাড়ী পিন্ধি আছে সেইকাৰণেহে কৈছোঁ একেবাৰে বাপৰে মুখখন চোন বৰ কেজোকা আপোনাৰ গাঁৱলীয়া মানুহ যে কথাবোৰ এনেকেই কয় মানে কি যে হ'ব নহয় ক'ত যে আহি সোমালোহি গাঁৱলীয়া ভূতসোপাৰ মাজত কি কাক গাঁৱলীয়া ভূত ক'বলৈ আহে হা কাক গাঁৱলীয়া ভূত ক'বলৈ আহে আমি কি গাঁৱলীয়া ভূত আমি মানুহ হয় মানুহ নিজেহে ভূত ধনীৰ অহংকাৰ দেখাই থাকিবলৈ আহে ইচ আপোনাৰ টকা আপোনাৰ লগতে ৰাখক আপোনাৰ টকা আমাক দিবলৈ অহা নাই নহয় আপুনি ইমান অহংকাৰ দেখাবলৈ ইমান একে বাহাদুৰী দেখাবলৈ বৰ বেছিকৈকে এইবোৰ আলহীৰ লগত চিনাকি হোৱাতকৈ নোহোৱাই ভাল ইচ ৰাম কি যে কথা কয় নহয় আমি যেনেকে মানুহেই নহয় তেওঁহে মানুহ অঁ ৰমলা বাইদেউ ৰমলা বাইদেউ কোন ৰমলা বাইদেউ কোন ৰমলা বাইদেউ কি কথা চিঞৰি আছ মানে ভুলতে নিজৰ নামটোকে মাতিছো মৰম বাইদেউক মাতিছো তই কি মোক ক'বলৈ আহিলি যে হে ময়ো তই মই কম এনেকুৱা ব্যৱহাৰ হে ধনী মানুহ হ'ল বুলি ইমান ব্যৱহাৰ বেয়া উম মৰৈ বাইদেউক মাতিছো মই নিজৰ নামটোকে মাতো মোৰ বেয়াহে হৈ গৈছে মানে নিজৰ নামটোকে মাতিছো মই অ মৰি বাইদেউ মৰি বাইদেউ কি হল অ কি হল অ ৰমলা তই আহিলি কি হ'ল চিঞৰিছো যে কি হল খং কৰিছ যে এয়া মোৰ লগৰ বান্ধৱী আকৌ আলহী চিনাকি হলিনে এ থ হে তোৰ আলহী তোৰ লগতে ৰাখ এইবোৰ আলহীৰ লগত মই চিনাকি নহয়হে পাৰিছোঁ থ ত চিনাকি হ'ম বুলি ভাবিছিলোঁ যিহে ব্যৱহাৰ কৰিছে আই বোলে গাঁৱলীয়া ভূত আই বোলে গাঁৱলীয়া মানুহ মানুহেই নহয় তেওঁলোকহে মানুহ টকা আছে বুলি এনেকৈ অংকাৰ কৰিব নাপায় নহয় বোকে তই মোকে কথা কৈছে কি হাঁহিছে মই বোলে লেতেৰা কাপোৰ পিন্ধি আহিছোঁ এনেকুৱা আলহী থাকিব পাৰে নেকি এনেকুৱা আলহীক মোৰ কাপ প্লেট দি চাহ দিব নালাগে মোৰ কাপ প্লেট দে মই লৈ যাওঁগৈ নালাগে এইবিলাকক চাহ দিবলৈ মোৰ কাপ প্লেটত দে মই যাওঁগৈ দে মোৰ কাপ প্লেট দে মই লৈ যাওঁগৈ এইবিলাক আলহীক ভিতৰত সোমোৱাই ৰাখিছে এইবিলাক আলহীৰ লগত চিনাকি নোহোৱাই ভাল ঐ এতিয়া মোৰহে মুখখন চোকা হ'ল তাই মোক ইমান বেয়াকৈ কৈছে এতিয়া মোৰহে মুখখন চোকা হ'ল আৰু মৰমী তই এইজনীৰ পৰাই কাপলেট আনি মোক চাহ দিছ হে এইজনীৰ চাহ কাপতে মই চাহ খালোঁ মানে চি চি ইমান লেতেৰা তোৰ মানে নিজৰ কাপলেট এযোৰো নাই তই যে সঁচাকৈ কি যে ঘৰত বিয়া হলি আৰু দেই তই ইমান দুখীয়া বুলি ভাবা হয় মই কেতিয়াও নাহো দেই কেতিয়াও নাহো লোকৰ পৰা কাপলেট আনি চাহ দিছ মোক চি কথা লাজ পাইছো দেই মই দেখিছ দেখিছ নে কেনেকৈ কথা কৈছে তাই দেখিছ এইজনীক কি আলহী মানে তোৰ ঘৰলৈ মাতি আনিলিহে মই অহাই ভুল হ'ল মানে এইবোৰ এইবোৰ ইমান বেয়া মানুহ তই মাতি আনিছোঁ হে আমাৰ গাঁওখনৰ মানুহবিলাকৰ লগত এইবিলাক যোগ্যই নাহে উঠা বহাগৰ ভগৱান মনে মনে থাকচোন অ মনে মনে থাক ৰমলা মনে মনে থাক মইহে মনে মনে থাকিব লাগে এতিয়া হা মোকহে কৈছ মই কি কৰিলোঁ মই কি কৰিলোঁ আমি মনে মনে নাথাকোঁ আমি সঁচা কথা কমেই ইমান আৰু লোকৰ তলত চলিব নোৱাৰোঁ নহয় ইমান অহংকাৰ দেখাই থাকে এইবিলাক মানুহক আকৌ সন্মান কৰি থাকিম নেকি হে আমাৰ কি নাই আমাৰ কি নাই আমাৰ হাত ভৰি আছে ভগৱানে হাত ভৰি দিছে আমি কি দুখীয়া হ'লোঁ নেকি কিবা হে গাঁৱলীয়া মানুহক হাঁহিবলৈ আহেঁতে গাঁৱত আহে কি কৰিবলৈ কাৰণে চহৰখনহে বৰ ভাল একে আমি কি ইমান বেয়াকৈ বাই মানুহক কথা কেনেকৈ ক'ব লাগে তাকে নেজানে টকা পইচা থাকিলে কি হ'ব ধনী হ'লে কিডাল হ'ব হা সন্মানেই বুজি নাপায় এইবোৰ মানুহক এইবোৰ মানুহক কথা পাতাই ভুল এইবোৰ

তই গাঁৱতে আহি গাঁওখনক জানো অপমান কৰ মানুহে জানো সহ্য কৰিব কিনো কথাবোৰ কৈ আছ ধৈৰ্য ধৰচোন ব মনে মনে থাক মানে কাজিয়া কিয় কৰিছ কচোন তহঁত জানো হ'ল আছিলি কাজিয়া নকৰিবিচোন কাজিয়া নকৰিবি মানুহে শুনিব এ থ হেৰ তোৰ ঘৰত নাহা হৈয়ে ভাল আছিলে মই তোৰ ঘৰত আহি ভুলেই কৰিলোঁ গম পাইছ কিনো খুৱাইছ একোডাল নাই খালী খালি ভাত খুৱাবলৈ এতিয়া ৰখাই থৈছোঁ মেৰিকেল বিস্কুট দি চাহ দিছ এতিয়া আৰু ইমান লেতেৰা ভেদেলাল তাকো এতিয়া গম পালোঁ লোকৰ পৰাহে কাপ ব্লেট আনিছ তোৰ ঘৰত নাহাঁহে ভাল আছিলে তাৰ আগত আকৌ ফুটনি কি চাবা গাঁৱলীয়া ভূত বুলি ক'লে উলাছ পায় আমাৰ ঘৰত যাবিচোন কি ষ্টেণ্ডাৰ্ডকৈ আমি খুৱাওঁ হা কথা ওলাইছে নাথাকোঁ মই ইয়াত এক মিনিট সময় মই যাওঁগৈ যা তহঁতৰ ঘৰত আৰু দ্বিতীয় দিন ঘূৰি নিদিওঁ মই এই হ'ব যা যা যাটোৰ নিচিনা যেনী নাহিলেও নাই তোৰ নিচিনা যেনী নাহিলেই ভাল আমাৰ গাঁৱত তহঁতৰ নিচিনা মানুহ নোসোমাটোৱেই আমি ভাল পাওঁ গম পাইছ আমাৰ গাঁৱলীয়া মানুহ বস্তু কম থাকিব পাৰে কিন্তু মনৰ পৰা দুখীয়া নহয় তহঁতে মনৰ পৰাও দুখীয়া কাক কেনেকৈ কথা ক'ব লাগে সেইটোৱে নাজানো মানুহক কেনেকৈ অপমান কৰিব লাগে সেইটোহে জানক কেনেকৈ হাঁহিব লাগে কেনেকৈ লাজ দিব লাগে সেইবোৰহে জানক তহঁতে মৰম দিব নাজানো কেতিয়াও তহঁতৰ নিচিনা মানুহ নাহাই ভাল কি যে জানো মৰে বাইদেজনীও কি যে এইজনী বান্ধৱী পালে এইটোৰ নিচিনা বান্ধৱী থকাতকৈ নাথাকাই ভাল মৰি বাইদেউ দে কাপলেট দে মই যামগৈ আৰু এক মিনিটে আন নাথাকোঁ আলহী অনা মিঠাই চিঠাই একো নাখাওঁ দে যামগৈ মই তই কাপলেটযোৰ কাৰণে এনেকৈ কথা শুনাইছ হাঁহ ৰমলা তই সেইটো কথাকে একেবাৰে শুনাই দিব লাগেনে বাৰু মইতো দিলোঁগৈ হয় নহয় কিবা তোৰ কাপলেট যে মই খাই পেলালো হয় নেকি তই এনেকৈয়ে কথা ক'লি যে হ'ব যে আহি টেবুলখনকে ধুই আনি থৈ দিছো লৈ যা গৈ যা ঔ আই তই মোকহে এনেকৈ কথা কৈছোঁ হাঁ আমাক হাঁহিব আকৌ গাঁৱতে আহি পেলাই গাঁৱতে হাঁহিব আকৌ মই আকৌ মনোমেন থাকিব নোৱাৰোঁ নহয় তই মোক নাজান নেকি মই কেনেকুৱা মানুহ মই যিটো উচিত কথা যিটো সঁচা কথা সেইটো কমেই মই মই মনোমেন থাকিব নোৱাৰোঁ কোনোবাই বেয়া পালেও পাওক ভাল পালেও পাওক তাই তাইৰ নিচিনা এজনীক ময়ে নামাতিহে পাৰিছোঁ দেই নালাগে তই বেয়া পালেও পা নহ'লে যা যি হৈ থাকক তেন্তে হ'লে মোৰ দুখ লাগিছে মোৰ খং উঠিছে মই কমেই মই কাৰোলৈ বাট চাবলৈ নাই

মই ঠিকে কৈ আছোঁ বুজিলি মই ঠিকে কৈ আছোঁ এইবোৰ মানুহ সেইবোৰ মানুহৰ লগত কথা পতাটোৱেই ভুল আৰু হা মৰমী মই টকা দুশ দি থৈ যাওঁ তই সেই দুশ টকাই কাপলেট দুযোৰমানকৈ আনি ল'বি বুজিলি ইমান মানুহৰ ঘৰৰ পৰা খুজি খুজি এনেকৈ নানিবি মানুহৰ সন্মানৰ কথা আছে নহয় কাপলেটযোৰ নিজে জটাই ল'ব নোৱাৰ যোগাৰ কৰি ল'ব নোৱাৰ দুশ টকা এটা মই দিছোঁ অঁ হে দুশ টকা দি থৈ যাওঁ তই আনি ল'বি কাপলেট আৰু মই যাওঁগৈ ইয়াত আৰু নাথাকোঁ প্ৰিয়া তোক কথা এটা কওঁ তই তই ধনী হ'ব পাৰ মই দুখীয়া হ'ব পাৰ কিন্তু তোৰ নিচিনা এনেকৈ মানুহক অপমান কৰা মানুহক সন্মানত আঘাত দিয়া মানুহক অন্তৰত আঘাত দিয়া এইবোৰ অভ্যাস আমাৰ নাই মানুহক এনেকৈ আমি কথা নকওঁ আমি ক'ৰবাত গ'লেও যদি কেতিয়াবা এনেকুৱা পৰিস্থিতি পাওঁ আমি এডজাষ্ট হৈ চলি আহোঁ কিন্তু তোৰ দৰে আমি কাকো হাঁহি থৈ নাহোঁ কাকো মনত দুখ দি নাহোঁ তই মোক যিখিনি দুখ দিছ আজি তই আৰু নাহাটোৱেই মই বিচাৰিম আৰু তোৰ পইচা তোৰ পইচা মোক নালাগে ভগৱানে কৰিলে মই নিজেই কাপলেত কিনি আনিব পাৰোঁ কিন্তু সময় মিলাব নোৱাৰিলোঁ সময় নহ'লে তই ঘপককৈ আহিম বুলি ক'লি আৰু কাপ প্লেটটো তেনেকৈ সৰু ল'ৰা ছোৱালী আছে যেতিয়া ভাঙিয়ে থাকে তোৰ পইচা মোক নালাগে তই নিজে যাগৈ নিজে ভালকৈ এসাঁজ খাই পেলাই যাবিগৈ এনেও মাছ মাংস নহ'লে নাখাৱে যেতিয়া নালাগে যা খাবলৈ তই হোটেলতে মাছ মাংস দি ভাত খাই যাবিহে দুশ টকাই তই মোক দি থৈ যাব নালাগে আমি নিজে কাপলেট কিনিব পাৰোঁ আমাৰ সেইখিনি সেইখিনি ক্ষমতা আছে তহঁতৰ পৰা আমি পইচা লৈ পেলাই কাপলেট নিকিনিলেও হ'ব কেনেকৈ যেনেকৈ নহওঁ তোক মই ভাঙা কাপোৰটো দিয়া নাই ভালকৈ কাপিলাটো দিছোঁ তই তেনেকৈ মোক হাঁহিব নালাগিছিলে ভগৱানে ভগৱানে পৰীক্ষাই চাই এদিন কষ্ট দি এদিন সুখ দি এদিন দুখ দি কেতিয়া কাৰ জীৱনত দুখ আহে কোনেও নাজানে তোৰ এতিয়া টকা পইচা আছে দুদিন পিছত তোৰো নোহোৱা হ'ব পাৰে তেতিয়া তেতিয়া তোক এনেকৈ যদি কোনোবাই হাঁহে তই কি ভাল পাবিহে গাঁৱলীয়া মানুহবোৰ দুখীয়া হ'ব পাৰে কিন্তু অন্তৰৰ পৰা বহুত মৰমীয়াল হয় তাই তোক তোৰ লগত চিনাকি হ'বলৈহে আহিছিলে ক'ৰ আলহী কি কথা ভালকৈ মাত এষাৰ দিবলৈ আহিছিলে কিন্তু তই তই তাইক হাঁহি দিলি তাৰ লগত কাজিয়া কৰিলি নাপায় তই আগতে যেনেকুৱা আছিলি তেনেকুৱাই হৈ থাকিব নোৱাৰিলে টকা পাই পেলাই তই সলনি হৈ গ'লি তইতো আগতে এনেকুৱা নাছিলি তই টকাৰ অহংকাৰ হৈ গ'ল তোৰ আগতেতো তই মানুহক কিমান মৰম কৰিছিলি কিমান ভালকৈ কৈছিলি এতিয়া এতিয়া ধনী মানুহৰ ঘৰত বিয়া হ'ল কাৰণে ইমান অহংকাৰ দেখালি হা হ'ব দে ময়ো বেয়া নাপাওঁ তইও বেয়া নাপাবি আৰু মোৰ ঘৰত নাহিলেই ভাল তই যা গৈ যা ভালকে হোটেলতে ভাত এসাঁজ খাই যাবি আমি আমি দুখীয়া মানুহ আমি এনেকেই থাকো তই তই ইমান কষ্টত ভাত খাব নালাগে যাগৈ যা তই অ হ'ব দে ভাল কথা কলেও ভুলটোৱে বুজ নাৰাখে পইচা পইচা নাৰাখ যদি নালাগে যা মই যাওঁগৈ একেবাৰে বেছি কৰ অকণমান যা যি কৰ কৰি থাক যেনেকৈ থাক থাক